Okay, start হলে okay. আজি বহুত দিনৰ মূৰত তোমালোকৰ এপিএসসিৰ যোনখিনি জিকে আগতে আমি এটা ভিডিঅ' দি আছিলো আগতে 6টা 7টা দিলো চাগে এপিএসসি যোনটো জিএছ পেপাৰৰ কাৰণে প্ৰথমখন পেপাৰৰ কাৰণে বাট বহুত দিন ৰখি গৈছিলে কিন্তু কিয়নো আমি বহুত দিনৰ পৰা বনাব পৰা নাছিলো তো এতিয়া আকৌ ষ্টাৰ্ট দিছো ওকে আজি আকৌ 20টা 25টা কুৱেশ্যন কৰিম ওকে 20টা বা 25টা কুৱেশ্যন কৰিম যিমান পাৰো ওকে যিমান পাৰো যিমান দেৰিলৈকে ভাগৰ নালাগে তিমান দেৰিলৈকে কৰি থাকিম ষ্টাৰ্ট দিওঁ এনচাৰ লৈ আহিছো যাতে দুবাৰ তিনিবাৰ পিনে টাইমটো ৱেষ্ট নকৰো পুৰা ৰিভিজন হ'ব ওকে মই এক্সট্ৰা কিছুমান ইনফৰমেশ্যন দিবলৈ ট্ৰাই কৰিম ওকে তো প্ৰথম কুৱেশ্যনটো হৈছে যে একদম উজু কুৱেশ্যন আহিছে এইটো ইউপিএছচিত কুৱেশ্যন আহিছে এইবাৰ দেই এইবাৰ ইউপিএছচিত আহিছিলে ইউপিএছচি ওকে আহিছে যে ভোটিং এজ ইন ইণ্ডিয়া চেঞ্জ ফ্ৰম চ' আগতে ভোটিং এজটো মানুহে 21 বছৰ বয়সত দিব পাৰিছিলে 21 বছৰ বয়সৰ পৰা কিন্তু এতিয়া কি হৈ গ'ল 18 বছৰ বয়সৰ পৰা দিব পাৰে সুধিছে যে কোনটো কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ দ্বাৰা এইটো এক্টৰ দ্বাৰা এইটো চেঞ্জ কৰা হৈছিলে 21 বছৰৰ পৰা 18 বছৰলৈ সেইটো সুধিছে তোমালোকক ইজি কিমান আছিলে 61st মানে 61 এমেণ্ডমেণ্ট এক্ট 1989 মনত থাকিবনে এইটো এটা নেক্সট এইটো কুৱেশ্যন আনচাৰ ইয়াত দিয়া আছে 61 এমেণ্ডমেণ্ট এক্ট 1989 কিন্তু কেতিয়াবা কিবা কি হয় ডাইৰেক্ট আহি যায় যে যোনটো 61st এমেণ্ডমেণ্ট আছিলে সেইটো কিমান চনত হৈছিলে নহলে ডাইৰেক্ট সুধিলে যোনটো 61st এমেণ্ডমেণ্ট আছিলে 61 এমেণ্ডমেণ্টটোৱে সেইটো কি কাৰ কাৰণে আছিলে তেতিয়া অপচনত আহে যে তো এইটো কাৰণে অপচন 2 আহে যে এইটো এনেকুৱা অপচন 3 এনেকুৱা কিবা এটা গুচি আহিব যে 21 বছৰৰ পৰা যোনটো ভোটিং এজ 18 বছৰলৈ কমাই দিয়া হৈছিলে ওকে তো সব ফালে কুৱেশ্যনটো চাই যোৱাটো আটাইতকৈ ভাল মেইনলি আমি যদি কিছুমান কথা জানিবলৈ হয় তো 60 যোনটো 1 কনষ্টিটিউচনেল এমেণ্ডমেণ্ট এক্ট আছিলে এইটো 1988 পৰা 1989 লৈকে এটা অফিচিয়েলি এইটো যোনটো হৈছিলে সেইটো ৰিডিউচ কৰিলে ভোটিং এজ ফ্ৰম 21 টু 18 ফৰ লোকসভা এণ্ড ষ্টেট এছেম্বলি ইলেকশ্যন লোকসভা আৰু যোনবোৰ ষ্টেটত হ'ব এছেম্বলি ইলেকশ্যন তাৰ কাৰণে ওকে যাতে ই ইনক্ৰিজ কৰিব পাৰে ইউথৰ পাৰ্টিচিপেশ্যন okay and strengthened India যোনটো ডেমক্ৰেটিক এক্সক্লুসিভ so during Rajiv Gandhi time যেতিয়া ৰাজীৱ গান্ধী আছিলে তেতিয়া সেইটো টাইমত হৈছিলে বাকি তোমালোকে চোৱা তোমালোকে এটা ইউপিএসসি নহয় ইউপিএসসি পৰীক্ষা দিবা বা এপিএসসি পৰীক্ষা দিবা তো তোমালোকৰ নিজৰ কিছুমান পইণ্ট অফ ভিউ থাকিব লাগিব যে ভোটিং এজটো তাৰ পৰা যে 21ৰ পৰা 18 কৰিলে তাৰ কাৰণে ভাল হ'ল নে বেয়া হ'ল ওকে কেতিয়াবা ইন্টাৰভিউত কুৱেশ্যন সুধিব পাৰে ওকে যে তোমালোকে কি ভাবা যে ভোটিং এজটো যে ভোট দিয়াটো অকল এডুকেশ্যনেল মানুহবোৰে ভোট দিব লাগে নে যোনবোৰ হাই কোৱালিফাইড হয় যোনবোৰ বিএসসি মানে গ্ৰেজুৱেশ্যন পাছ হয় হেতিয়ে দিব লাগে নে এনেকুৱা কুৱেশ্যন এটা সুধিছিলে ডেকা সুধিছিলে মই নকওঁ এনেকুৱা কুৱেশ্যন এটা সুধিছিলে যে ভোট যে দিব লাগে অকল গ্ৰেজুৱেশ্যন পাছ কৰাখিনি দিলে কিবা বেয়া হ'ব নেকি নে চবেই ভোটটো দিব লাগে পঢ়া নপঢ়া হওক বা 10 পাছ হওক 10 পাছ নহওকেই লাগে ওকে তাৰ ওপৰত কুৱেশ্যন কেতিয়াবা ইউপিএসসি ইউপিএসসি ইন্টাৰভিউ সোধে তো তোমালোকে বি প্ৰিপেয়াৰ্ড ফৰ দিছ ওকে আৰু মোৰ মতে মানে মই যিটো মানে মোৰ মতে ওকে মোৰ মতে মই ভাবো যে গ্ৰেজুৱেশ্যন পাছ খিনি যোনবোৰ গ্ৰেজুৱেশ্যন পাছ হয় তেওঁলোকেহে একচুৱেলিকে মানে ভোট দিবলৈ পাব লাগে আই থিংক তেওঁলোকে চব কথা গম পায় ন যে কি হৈ আছে কি নহয় বাট কিছু এতিয়া তোমালোকে এতিয়া যদি যোনবোৰ অকমান আজিকালি পঢ়া মানুহবোৰে এনেকুৱা কৰে বাৰু এইটো কেছ নাই কাৰণ চবৰে অপিনিয়ন বেলেগ বেলেগ হ'ব পাৰে এইটো ইমান নোসোমাও ওকে তোমালোকে জাষ্ট এইখিনি কথা মনত ৰাখিবা ওকে 61st এমেণ্ডমেণ্ট এক্টটো যোনটো আছিলে সেইটো কিহৰ কাৰণে আছিলে যিটো 21 বছৰৰ পৰা 18 বছৰলৈ ভোটিং এজটো কমাই দিলে হ'ব খতম ৰাজীৱ গান্ধী টাইমত হৈছিলে ওকে নেক্সট তোমালোকে এইবোৰ বুক ললা চাগে হয়নে মোৰ পাছতো সবেই ললাই সবেই তো এইটো এনভাইৰনমেণ্ট এগ্ৰিকালচাৰ বুটানী তাৰপিছত হৰ্টিকালচাৰ তোমালোকৰ ফৰেষ্ট্ৰি সবেই বুক আছে মোৰ ওচৰত এক্সট্ৰা কিছুমান লিংক আছে তোমালোকক দি দিম ওকে অনলি 45 সবেই 45 ৰুপিজ দিয়ে তোমালোকে যি দিব পাৰা 45ৰ পৰা 60 ৰুপিজ দি থাকে কিছুমানে 100 টকা দিয়ে কিছুমানে 200 টকা দিয়ে কিছুমানে এদিন 1000 টকা দি দিলে লৈ লওক বুলি তো দি দিলে মই ভালে পাইছো ইমান বেয়া নাই পোৱা ওকে মোৰ টাইপিং কষ্ট ওলাইছে মানে মই 5000 দি পিনি টাইপিং লিখুৱাইছিলো তো বাকীখিনি সেইখিনি পইচা ওলাই গৈছে তো এইটো নাম্বাৰত মোৰ জিপে আছে ডাইৰেক্ট পে' কৰি পিনি মোক হোৱাটছএপত স্ক্ৰীনশ্বট পঠিয়াই দিবা মই ডাইৰেক্ট তোমালোকক ডাইৰেক্ট কি হয় পিডিএফ খিনি পঠিয়াই দিম ওকে একো এপ চেপ নাই ডাইৰেক্ট পিডিএফটো পঠিয়াই দিম ওকে ইয়াত বেছি দেৰি লাগি নাথাকো তোমালোকে চবেই যিহেতু ললাই নেক্সট কৈছে যে দি প্ৰিমিয়াবল অফ দি কনষ্টিটিউশ্যন মানে সংবিধানৰ প্ৰস্তাৱনাটো ওকে চাৰ্ভ হুইচ অফ দি ফলোইং পাৰপজ ওকে কি ইয়াত কৈছে যে সোৰ্স অফ পাৱাৰ অফ লেজিসলেচাৰ নহয় ওকে নেক্সট দি ষ্টেট states the কৈছে যে state কৰে the objective
who is the constitution seeks to establish and promote আচ্ছা এইটো হয় then lay out the provision for economic liberty kan nohoy okay that states the source from which the constitution derive each authority acha etu hoy then ki hobo 2 and 4 this option is correct hobo next jodi ami sabole jao next question to which of the following statement regarding the constitution of india are correct constitution of india kuntu statement correct boli koise ohi jaba okay which is that no part of the constitution can change by the ordinary junbu bujaba lage hebu bujam aru dei uju jekhin nai bujwa okay no part of the constitution can be changed by the ordinary legislation unless so it is authorized so tumale pohi jwa all parts of the constitution can be amended including the basic features etu common confusion ase sabo lagibo the fundamental rights can be amended under this etu hoy no parts of the constitution can be changed okay ordinary legislation unless okay and mainly তোমালকে যদি সোৱা okay ইয়াত এই যোনটো স্টেটমেন্ট আছে এটো ভুল আছে বাকি দুটি কিটা কারেক্ট হয় কারণ আমি এমেন্ডমেন্ট কৰো যে সংবিধানত যিকোনো বস্তু আমি এমেন্ডমেন্ট কৰিলে কোনটো সংশোধনী আছে কোনটো আৰ্টিকেলত আছে 368 নম্বৰ আৰ্টিকেলত আছে আৰু আমি সেই সংবিধান সংশোধনী কৰিব পৰা এই ব্যৱস্থাটো কোনখন দেশৰ পৰা ডিৰাইভ কৰিছিল বা বৰো কৰিছিল সাউথ আফ্ৰিকাৰ পৰা হয়নে নহয় হয়নে নহয় কমেন্ট জনাবাচোন ওকে মেইনলি এতিয়া সোৱা আমি all the parts of the constitution can be amended including the basic features ami basic features sorry to ya likha ase so the basic features are considered unamendable basic features kini ami amend koribo noarim the statement that all parts ase no all parts to ami hetu kane all parts to noarim so mane basic bostu to thakiboi lagibo okay to ami basic features kini ami amend koribo noarim okay so option number 2 is incorrect baki kini hodha hoy okay the no part of the constitution can be changed in ordinary legislation unless so authorized yes etu hoy to ki hoy 1 aru 3 tu hoy 1 aru 3 yes option number is correct next local self government in both rural mane koisu urban areas falls under which of the following okay question is local self government etu rural jodi bhaba panchayat urban jodi bhaba municipality okay এটা কৈছে যে এই কিটা কোনখন লিষ্টত পৰে এটা এই লিষ্টৰ কথা আছে তোমালোক কোনটো শিডিউলত আছে জানানে তিনিখন লিষ্ট আছে তোমালোকে জানা নহয় এখন তিনিখন লিষ্ট কি আছিল ইউনিয়ন লিষ্ট ষ্টেট লিষ্ট কনকারেন্ট লিষ্ট আৰু এই কনকারেন্ট লিষ্টখন আমি কোৰ পৰা বৰো কৰিছিল অষ্ট্ৰেলিয়াৰ পৰা হ'ব এটা মেইন কথাটো হল তোমালোকক যদি কয় মেইন কথাটো হল যে এই ইউনিয়ন লিষ্ট নে সেলফ গভর্নমেন্ট যোনটো লোকেল पंचायत और म्युनिसिपालिटी एटु कार अंडर परे यूनियन अंडर परे ने स्टेट अंडर परे ने कनकारेंट एटु होइसे स्टेट अंडर परे ओके एटु इजी एकदम इजी क्वेश्चन स्टेट अंडर परे और बाकी तुम्हार यूनियन अंडर की परे जोनो डिफेंस हेकिनि परे कनकारेंट लिस्टतो की परे एटु स डिफेंस फॉरेन अफेयर्स रेलवे करेंसी एबो सब की परे यूनियन लिस्ट परे स्टेट लिस्टत जोनो स्टेट लेजिस्लेचर तसरे मेक्स लॉ किबा किबि और ओके हेकिनि स्टेट अंडर परे स्टेट अंडर एतिया जनेके गम पाले तुमी अर्बन एरिया सेल्फ गवर्नमेंट जोंतो ओके तो सो इस 7 से लग केतिबा हुदिबो पारे जे हे लिस्ट खনৰ বিষয় এই লিষ্ট তিনিখন যে তিনিখনৰ কথা ক'ত মেনশন আছে 7 শিডিউলত মেনশন আছে 7 শিডিউলত হবো it divides between the three subjects or three ta subjects divide কৰা আছে list 1 list 2 list 3 union list state list and concurrent list দেখিলা কোনটো আৰ্টিকেলত আছে বুলি কলে 246 আৰ্টিকেল হবো তো এটো কি কৈছিলো state list option number C is correct next the number of judges in the supreme court can be increased by okay আমি supreme court or number of judges কেনেকে increase কৰিব পাৰো by the act of the parliament okay এই একটু পৰা যে parliament যোন act হয় এটু পৰা আমি কি হয় supreme courtৰ আমি judgeৰ number increase কৰিব পাৰো but the number of judges in the supreme court is fixed by the supreme court act 1956 কেতিবা হদিও পাৰে যে supreme courtৰ act to কিমান চনত আহিছিলে 1956 okay the parliament can amend the act anytime to increase the strength no constitutional amendment is required আমাৰ একো কিছু যে সোৱা ইয়াত এক নম্বৰ এটো কেলে ভুল হল একো constitutional amendment দৰকাৰ নাই
ওকে পাৰ্লিয়ামেণ্টে মানে কি হয় চেঞ্জ কৰি থাকিব পাৰে ওকে নাম্বাৰ অফ জাষ্ট পাৰ্লিয়ামেণ্ট কেন এমেণ্ড দিছ এক্ট এইটো এমেণ্ড কৰি থাকিব পাৰে যেতিয়াই তেতিয়াই no constitutional amendment কিন্তু constitutional amendment কেতিয়াও দৰকাৰ নাই okay আৰু the president or the CGI has no power to change the judges okay ইয়াত কৈছে যে চোৱা the chief justice of India আৰু প্ৰেসিডেন্টৰ ইয়াত কোনো কাম নাই প্ৰেসিডেন্টৰ কাম নাই chief justice of India কোনো কাম নাই ইয়াত এই এক্টটো কয় the act of parliament supreme court যোনটো 1956 ত আহিছিলে ইয়াৰ দ্বাৰা তুমি চেঞ্জ কৰিব পাৰা anytime okay কোনো কনষ্টিটিউচনেল এমেণ্ডমেণ্টটো দৰকাৰ নাই নেক্সট এটা চোৱা দেই কথা এটা আছে ইয়াতে চোৱা তোমালোকে জানা এলবি যোনটো তোমালোকৰ এতিয়া কোন আছে ৰাহুল গান্ধীয়ে মানে কংগ্ৰেছ পাৰ্টিয়ে নো কনফিডেন্স মোচন গম পোৱা নহয় মানে তেওঁ ৰিমুভ কৰিব পাৰে যোনজন স্পীকাৰ হয় এতিয়া স্পীকাৰ ওম বিৰলা আছে ন তোমালোকে জানা ওম বিৰলাই বিৰুদ্ধে কিবা এটা ক'বলৈ বিচাৰিলে নাই সেনেকুৱা কৰে যে কবল নিদিয়ে বা সবে কয় এনেকুৱা মিম এনেকুৱাত আহি থাকে যে 22 বুলি কয় আৰু বিজেপি ফালে হয় আৰএছএছ আছিলে এইটো কাৰণে এনেকুৱা নাই বাগেৰা তো এই ৰিলত আহি থাকে এইবোৰকে ৰিলত এনি টাইম ৰিল এইবোৰকে আহি থাকে বাট আকৌ চবতে কৈও থাকে বা এনেকুৱা ৰিল বনাইও থাকে আজিকালি চবেই আজিকালি ভাল পাই ভিউজ আহেতো পুৰা তো মেইন বস্তুটো হ'ল তো তাৰ কাৰণে অপজিশ্যনে কি কৰিছে যে অপজিশ্যনৰ কথা ক'বলৈ নিদিয়ে বুলি কয় ওকে অকল কি আছিলে যোনটো চিটিং পাৰ্টি আছে সেইটোকে ক'বলৈ কৈ থাকে ওম বিৰলাই তেনেকুৱা টাইপ আহিছে সেইটো কাৰণে কি কৰিলে বিৰোধীয়ে নো কনফিডেন্স মোচন পাছ কৰি দিছিলে তেওঁৰ ওপৰত যাতে তেওঁ উলিয়াই দিব পাৰি আৰু ওকে বাট ইনো নোৱাৰে কাৰণ মেজৰিটি লাগিব যোনটো মেজৰিটি এতিয়া বিজেপিৰ ওচৰত আছে চ' সেইটো নোৱাৰে ওকে অলৰেডি চাগে ৰিজাল্ট আহি গ'ল নোৱাৰিলে ওকে তো এইটো আমাৰ কেছ নাই এইটো এই নো কনফিডেন্স মোচনৰ ওপৰত কুৱেশ্যন তোমালোকে চাই যাবা দেই বহুত ইম্পৰ্টেণ্ট আৰু প্ৰথম ফাৰ্ষ্ট নো কনফিডেন্স মোচন প্ৰথম কোনগৰাকী স্পীকাৰৰ বিৰুদ্ধে কৰা হৈছিলে কমেন্ট বক্সত তোমালোকে ক'বাচোন এতিয়া ক'বাত চোৱা এতিয়া কমেন্ট কৈ থোৱা ওকে যে প্ৰথম নো কনফিডেন্স মোচন কোনগৰাকী স্পীকাৰৰ লোকসভা স্পীকাৰৰ কৰা হৈছিলে স্পীকাৰৰ বিৰুদ্ধে কৰা হৈছিলে ওকে আহি যাব কুৱেশ্যন আহিব ওকে which one of the following is the first state to universalize বা pre-primary education formally প্ৰথম কোনখন ষ্টেটে ইউনিভাৰ্চেলাইজ কৰিছিলে যে প্ৰি প্ৰাইমেৰী এডুকেশ্যন ফৰ্মেলি প্ৰথম আছিলে কেৰালা হয় এইটো কেৰালা চ' কেৰালা is widely recognized first Indian state formally universalized the pre-primary education asile ensuring the access of early childhood education for the children habo the state expand the Anganwadi plus pre-primary school into a unified universal system much earlier than others so belekot koi bohutu agot যোনটো অংগনবাদী আৰু প্ৰি প্ৰাইমেৰী স্কুল তেওঁলোকে ইউনিফাইড এণ্ড ইউনিভাৰ্চেল চিষ্টেম কৰি দিছিলে ওকে তো কেৰালাত সেইটো কাৰণে লিটাৰেচি হেৰিটো বেছি আৰু আমাৰ অসমৰ পৰা হওক বেলেগৰ পৰা হওক চবে কেৰালাত কাম কৰিবলৈ যায় তোমালোকে জানা যিয়ে নহওক লাগে কেৰালাত কাম কৰিবলৈ যায় তো মেইনলি তেহেঁতৰ এডুকেশ্যনটো বহুত সোনকালে হৈ গৈছিলে তো সেইটো কাৰণে ওকে তো কেৰালা এনেকুৱা নহয় যে আমাৰ অসমতো অপৰচুনিটি ধেৰ আছে আমাৰ অসমতো কৰিব পাৰে কাৰণ বাহিৰৰ মানুহখিনিয়ে আমাৰ অসমত যদি কাম কৰিব পাৰিছে তেতিয়াহ'লে অসমত অপৰচুনিটি কিয় নাই ওকে অসমত 25% মানুহ এতিয়া বাহিৰা মানে কি 25% অসমত বাহিৰা মানুহ আছে মানে কি 50% কাম অসমতে কৰিব পাৰে মানুহে ওকে 50% কাম আছে কিন্তু 25% মানুহে আহি পিনি বাহিৰৰ পৰা কৰি আছে আৰু 25% বাহিৰৰ পৰা মানুহ আহি আমাৰ অসমত কাম কৰিবলৈ সুবিধা আছে চ' আমাৰ অসমতো আছে বাট সেইটোৱে আৰু বাহিৰত কৰিবলৈ যায় next which among the following holds the office ইয়াৰ answerটো ক'লো না হয় holds the office of the pleasure of the president okay যদি president নাথাকে okay কোনে যোনটো হে তাৰ সিটত কোনে বহি থাকিব প্ৰেসিডেন্টৰ যোনটো সিটত কোন বহিব বা okay প্ৰেসিডেন্টৰ প্লেছত কোন থাকিব the attorney general of India কোন হয় Attorney General of India article কিমান নম্বৰ আছে 76 sub clause 4 হ'ব 76 Attorney General of India মনত কেনেকৈ লিখিবা 76 নহয় জানো Attorney General হ'ব next এটা মেইন বস্তুটো হ'ল কৈছে যে the Attorney General of India holds during the pleasure of President
meaning the president can remove him her anytime. Okay, এটা বাতিয়া okay they clearly provide the হেতু কথা কোন লিখা আছে attorney general কথা this clearly provide under 76 subclause 4. Okay, other posts like EPSC chairman, speaker, CSE, okay, the fix হয় protected হয়, but they do not hold office at the president's pleasure. Okay, মন থাকিব attorney general of India কি হয় holds his or her office at a pleasure of president. মনত থাকিব next এতিয়া কৈছে যে ইয়াত কি কৈছে যে যাৰ bicameral legislature এতিয়া bicameral legislature কোন কোন এইখনৰ ভিতৰত কিমানখনৰ আছে কোন কেইখনৰ আছে বুলি কৈছে 1 এক নম্বৰ এই কেইখনৰ ভিতৰত কি কৈছে যে এখনৰ আছে নে দুখন আছে নে তিনিখন আছে নে গোটেইখনৰ আছে সেইটো দিছে এতিয়া bicameral মানে কি হয় এইটো তুমি চাই লোৱা ইয়াত লিখা আছে চাগে এইটো চোৱা ইউনিকেমেল মানে ওৱান হাউচ যোনটো লেজিসলেটিভ এসেম্বলি নহলে বিধান সভা থাকিব আমাৰ অসমৰ তেনেকে বিধান সভা আছে এইটো চোৱা দা আসাম হ্যাজ বাইকেমেল লেজিসলেচাৰ নো অসমৰ অকল কি আছে বিধান সভাহে আছে ওকে এটা বাইকেমেৰেল মানে কি হয় দুখন হাউচ থাকিব য'ত বিধান সভাও থাকিব বিধান পৰিষদো থাকিব ওকে লেজিসলেটিভ কাউন্সিলো থাকিব ওকে মানে বিধান সভা আৰু বিধান পৰিষদ দুটা থাকিব কিন্তু আমাৰ অসমত কি আছে অসমত কি আছে অকল বিধান সভা আছে বিধান পৰিষদ নাই সো আমাৰ অসমখন কি হৈছে ইউনিকেমেৰেল আৰু বাইকেমেৰেলটো কিটা কোনখন হৈছে মহাৰাষ্ট্ৰ আৰু কৰ্ণাটকা মহাৰাষ্ট্ৰ এণ্ড কৰ্ণাটকা দিলে অপচন নম্বৰ পি ইজ কাৰেক্ট ওকে 2 আৰু তোমালোকে জানা বোলে চোৱা লেজিসলেটিভ কাউন্সিল যোনখন বিধান পৰিষদ বুলি কয় আৰু লেজিসলেটিভ এসেম্বলি যোনখন বিধান সভা বুলি কয় ওকে ইয়াত মই লিখা আছে বাইকেমেৰেল মানে কি হয় কি নহয় তোমালোকে অকমান চাই পিনি নিজে নিজে বুজি লবা ওকে সব কথা বুজাই নাথাকো নেক্সট which of the following statement regarded to the proclamation of emergency are correct চোৱা খিনি লিখি আনিছো গোটেইখিনি লিখি আনিছো তোমালোকে একবাৰ খালি কুৱেশ্যনটো পঢ়ি লওক ওকে mainly it cannot be in operation unless approved by resolution of both houses of the parliament within 1 month. Okay, proclamation of emergency are correct. The emergency proclamation যোনটো proclamation যোনটো হেতু কি কাৰণে okay এটা মেইনলি চোৱা তোমালোকে it cannot be operation এটো start emergency start নহব unless approved by both the houses of the parliament within 1 month যেতিয়ালৈকে দুইটা both the houses আৰু দুইটা হাউসে কি কৈছে যে আনলেস যেতিয়ালৈকে মানে এপ্ৰুভ নকৰে ওকে পঢ়ি যোৱা ষ্টেটমেন্ট কিটা তাৰপিছত আমি ধুনীয়াকৈ পঢ়িম is immune from the judicial review. Okay, proclamation of emergency may be made by the president of India at any time if the security of the country is threatened. Okay, etu sam jodi security of the tomar country to threaten hobo tetia hole president any time emergency koribo pare proclamation koribo pare emergency kar president of India can issue proclamation of revocation anytime if the Lokasabha passes the resolution Lokasabha jodi resolution to pass kori dia tetia hole proclamation koribo pare eta mainly ami gorikhini bostu pohim ইয়াতে দুটামান আৰ্টিকল আছে তোমালোকৰ কাৰণে খুব ইম্পৰ্টেন্ট হয় আৰ্টিকল কিটা খুব আহি থাকিব পাৰে 352 356 359 না 60 national emergency state emergency financial emergency বুঝিব পাৰে তে কিমান নম্বৰ আৰ্টিকলত national emergency কথা আছে 352 state emergency 356 তাৰ 360 কিমান আছে ফাইনান্সিয়াল ইমাৰ্জেন্সি অকমান খেলিমেলি হ'ব পাৰে তোমালোকে চাই লবা খালি এই তিনটা মন ৰাখিবলৈ সহজ চাই গৈছে 352 356 350 360 ওকে তো এইকিটা মন ৰাখিবা নেক্সট হাই কোৰ্টৰ ৰিট আৰু সুপ্ৰিম কোৰ্টৰ ৰিট জাৰি কৰা যোনটো আৰ্টিকল হেতু বহুত ইম্পৰ্টেন্ট হয় এটা মেইনলি আমি অপচন খিনি পঢ়িম ধুনীয়াকৈ মই লিখি আনিছো চাবা দেই তো প্ৰথম স্টেটমেন্ট কৈছিলে ইট cannot be অপাৰেশন কৰিব নোৱাৰিব unless the resolution of both houses of the parliament within 1 month okay যদি যেতিয়ালৈকে মানে কি হ'ব both houses okay যোনকিটা parliament house আছে দুইটা হাউসে যেতিয়ালৈকে হেৰি নকৰে
okay 1 monthৰ ভিতৰত এপ্ৰুভ নকৰে এপ্ৰুভ বাই দি ৰিজল্যুচন হে ৰিজল্যুচনটো okay হেতু কাৰেক্ট হয় originally the period is approved hetu kintu originally mane ki hoy for 2 months or karone but tumalokor juntu 44th amendment act 1978 hoisile hetu reduce kori dile ek mahole it must be approved by both Lok Sabha and the Rajya Sabha kintu hetu both Lok Sabha aru Rajya Sabha approve koribole okole noare okay hobo okay mon rakile jetia leke Lok Sabha aru Rajya Sabha approve nokore আগতে 1 month আছিলে এতিয়া কিমান হল 2 month হ'ব কিন্তু কিমান নম্বৰ এক্ট আছিলে কিমান নম্বৰ এক্টৰ দ্বাৰা কৰিলে ওকে আগতে 2 month আছিলে এতিয়া 1 month লৈ কৰিলে আৰু এটা কিমান নম্বৰ এক্টৰ দ্বাৰা কৰিছে 44th amendment act 1 second ফোন কৰিলে 44th amendment act 1978 okay next proclamation is an immune from the judicial review etu incorrect হয় okay karon why tumalok kuswa tumalike 38th amendment act 1975 or mote ki koile jono proclamation okay immune from the judicial review it immune from the judicial review but jono 44th amendment act 1978 e delete kori dile he provision to okay furthermore the supreme court held the jumar etu kiba case eta asile ei kotha iman ke dokane mainly immune from the judicial review hobo tumale khali pohi loba me মই দেখেন লিখি আনিছো okay statement 3 to কি কৈছে emergency may to president at any time if the security of the threatened আচ্ছা যদি security of the country threatened হয় তেতিয়া হলে কি হ'ব এটো কারেক্ট হৈ যাব কি হ'ব তেতিয়া হলে প্ৰেসিডেন্টে any time proclamation of emergency কৰিব পাৰে আৰ্টিকল কিমান আছিল 352 যোনটো national emergency কথা কৈছিল okay then the that the president can declare emergency if they are satisfied and grave the emergency etu jodi any part of the territory ba tumalokor India jodi threatened by war ba external aggression ba armed revolution hoy tetia hale etu emergency ঘোষিত কৰি দিব পাৰে হয় তাছ statement 4 to কৈছে the president of India can issue proclamation of revocation anytime if the Lok Sabha passes a resolution correct jodi president must revoke a proclamation if the Lok Sabha passes the resolution disapproving the okay aram se koribo pare karon this provision was added by the 44th amendment act or 44th amendment act to ketiba hoday ahi thaki kiman sonot hoisile 1978 hobo bujila বহুত ঠিক আছে ওকে কোন কিটা শুদ্ধ 2 নম্বৰটো অকল ভুল হয় এটো জুডিশিয়াল রিভিউ নহয় বাকি গুটে কিটা প্রেসিডেন্টে এনি টাইম কৰিব পাৰে যদি থ্ৰেটেন হয় আৰু যদি লোক সভা পাছেছ দি ৰিজল্যুচন তেতিয়াও পাৰে আৰু দুটা বোৰ্ড হাউস আছে যদি হেৰি কয় উইদিন 1 মান্থৰ ভিতৰত তেতিয়াও পাৰে কেছ নাই নেক্সট what is the full form of SIR এতিয়া SIR কথা তোমালোকে তো শুনিয়ে আছা SIR মানে কি হয় selective intensive revision মানে selective নহয় special intensive revision আসলে sorry 1 second special intensive revision okay it is a special intensive revision is a process introduced by election commission of India election commission of India কি করে to introduce করে so এটা কোন আছে election commission of India Ganesh Kumar তার ধুনিয়া ডায়লগ এটা আছে না নহয় मैं अपने माता बहनों की किबा এটা কৈছিলে যে কিবা এটা কৈছিলে বহুত ধুনিয়াছে কৈছিলে সাজা कर सकते हो क्या बहुत ভাইরাল হৈছিলে যে তো তেনেকুৱা টাইপ আৰু বাদ দিয়া ওকে তেতিয়াবা মোৰ তাৰ নামটো মনত আছে ওকে অবজেক্টিভ কি আছিল এসআইআর অবজেক্টিভ কি হয় এসআইআর কৰা মেইনলি যাতে কিছুমান যদি তোমালোকৰ নাম ডেট হৈ গৈছিলে বা এতিয়ালৈকে এড হোৱা নাই এলিজিবল সিটিজেনছৰ ওকে নহলে কিছুমান ডুপ্লিকেট ভোটাৰ ৰিমুভ কৰিবলৈ এটো এসআইআর কৰা হয় স্পেশাল ইন্টেনসিভ ৰিভিজন বুলি কোৱা হয় এটো ওকে বাকি the power is derived from the representation of the people act okay etu power to derive korise from the representation of the people act 1950 which allows the ECI mane election commission of India to conduct a special revision to maintain a clean and transparent database voter before a major election okay eneke ami pohi thakile bahut bhale lage কিছুমান বস্তু এটা এসআইআর ভাল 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 কিন্তু ইন গ্রাউন্ড রিয়েলিটিত এসআইআর তো কেতিয়াবা নিজৰ ফাইদাৰ কাৰণে উঠাব পাৰে ওকে বহুত কথা আছে তো
তো ইয়াত পঢ়ি ল'বা তোমালোকে মেইনলি ক'লে স্পেচিয়েল ইন্টেনচিভ ৰিভিজন ওকে তোমালোকে চাবা এতিয়া ষ্ট্ৰীট অফ হৰমুজ যাৰ কাৰণে তেল বন্ধ কৰি থৈছে কোনে বন্ধ কৰি থৈছে আৰু ষ্ট্ৰীট অফ হৰমুজ কাৰ কাৰ মাজত আছে ওকে কিবা অল্টাৰনেটিভ ৰুট আছে নেকি ওকে তাৰ এটা পৰ্ট পোৱা যায় সেই পৰ্টটোৰ নাম কি হয় ওকে এইবোৰ চব চাবা মেইনলি হ'ব তাৰপিছতে ইজৰাইল আৰু ইৰাণৰ যুদ্ধৰ কাৰণে কিছুমান তোমালোকৰ ইউনাইটেড হেৰিটেজ সাইট কিছুমান ধ্বংস হৈছে সেই সাইট কেইটা চাবা তোমালোকে ওকে বহুত ইম্পৰ্টেন্ট কাৰণ এছআই বহুত দিনৰ পৰা আছিলে কাৰণে এই এছআই পৰীক্ষাত ইউপিএছচিত দি দিলে তোমালোকে চাই ল'বা আৰু এতিয়া কৈছে যে which of the following statement are correct about the advisory jurisdiction of the Supreme Court of India okay ইয়াৰ ধুনীয়া চাই লিখা আছে তোমালোকে খালি statement কেইটা জাস্ট পঢ়ি ল'বা okay statement কেইটা একবাৰ ৰবা মই ইয়াতে কৈ দিছো okay Article 143 Supreme Court of India বিষয়ে কথা কৈছে দেই advisory jurisdiction 143 of the Constitution of India lay down the Supreme Court may be required to express its opinion okay correct the Supreme Court advisory opinion is a binding on precedent under the article iman no only one is correct ekbar bujhi lo the question that the article 143 of the Constitution lays down that the Supreme Court may be required to express its opinion correct and under tumalukor 143 the President of India has a power to refer a question of law or a fact of public importance to the Supreme Court for its opinion okay while the court may refuse the given opinion in some cases okay the court কিছুমান কেসত কি হয় রিফিউজ কৰিব পাৰে আৰ্টিকল তোমালোকৰ 143 sub clause 1 ত আছে যে generally required to provide a view such a reference to made okay statement 2 কি কৈছিলে advisory opinion binding president under the article iman এটো কাৰণ কিছত the opinion expressed by the Supreme Court under its advisory jurisdiction is not a binding on the president okay বুজিলা next আৰু এটো চোৱা therefore it doesn't have a same binding force of law declared under a binding force of law 141 ত আছে okay 143 এটো বেলেগ এটা আছে okay next so anti-Eric movement was initiated in which one of the following states India Andhra Pradesh মনে ৰাখিব নহয় Andhra Pradesh mainly anti-Eric movement কি আছিল এই মানে এলকহল আগতে যিবোৰ খাইছিলে মানুহে তো কিমান চনত 1990 সতে বিগিন হৈ গৈছিল ওকে অন্ধ্ৰ প্ৰদেশত এন্টি-এৰিক মুভমেন্টত যাৰ কাৰণে কি কৈছিলে মানে কি হয় ৰুৱেল যোনবোৰ ওমেন আছিলে প্ৰটেষ্ট কৰিছিলে against the social and economic harm caused by the attack or Eric country liquor okay মানে এলকহল কনজাম্পশনৰ কাৰণে ঘৰত বহুত প্ৰবলেম হৈছিলে social বা ইকোনমিক হাৰ্ম হৈছিলে কালচাৰেল হাৰ্ম হৈছিলে সো কি কৰিছিলে মাইকী মানুহখিনিয়ে তোমালোকৰ মহিলাবোৰে এইটো এন্টি-এৰিক মুভমেন্ট চলাইছিলে 1990s অন্ধ্ৰ প্ৰদেশত ফাৰ্স্ট টাইম মনে ৰাখিব নেক্সট এটা তোমালোক ক'ব পাৰে যে কোনটো প্ৰভিজনস আৰু কাৰ পৰা লোৱা হৈছিল কনসেপ্ট অফ কনকাৰেন্ট লিষ্ট অলপ আগতে কৈছিল অষ্ট্ৰেলিয়াৰ পৰা লোৱা হৈছিল তো অল ফৰ টু হ'বই নোৱাৰে ফান্ডামেন্টাল ডিউটিজ USSR পৰা লোৱা হৈছিল এটোটো ভুলই তেতিয়া হলে চাই নম্বৰটো ভুল মানে অল ফৰটো নহয় মানে তিনিটো নহয় তেতিয়া হলে কাৰণ দুটাহে হ'ব এটা বা দুটা হ'ব ইমপিচমেন্ট অফ প্ৰেসিডেন্টক উলিয়াই দিব পৰা কেপাসিটিটো USA পৰা লোৱা আছিল এটা শুদ্ধ হৈছে দেন সেন্ট্রিফিউগাল ফ্ৰম দি ফেডাৰেলিজম কানাডা পৰা লোৱা হৈছিল ইয়েস দুটা শুদ্ধ হৈছে সো অপশন নম্বৰ 2 নেক্সট Which of the following statement are correct regarding the right to property? So, right to property was কৈছে মানে আগতে আছিল fundamental right আছিল yes কিন্তু এতিয়া এটো constitutional right হয় নহলে legal right বুলি কোৱা হয় under the article 300A দুইটাই শুদ্ধ both 1 and 2 শুদ্ধ okay আগতে এটো fundamental rights আছিল কিন্তু এতিয়া হটাই পিনে এটো constitutional right বা legal right কৰি দিলে under article 300A তো ইয়াত চোৱা যোনটো ইয়াত লিখাই দিয়া আছে তোমালোকৰ the right to property was originally fundamental right under the article 19(1) sub clause F and 31
কিন্তু এতিয়া কি কৈছে তোমালোকৰ আফটাৰ দি 44th কনষ্টিটিউচনেল এমেণ্ডমেণ্ট যোনটো 1978 ত হৈছিলে তাৰ পৰা কি হৈ গ'ল এই ৰিমুভ কৰি দিলে ফ্ৰম ফাণ্ডামেণ্টেল ৰাইটছৰ পৰা কি কৰি দিলে কনষ্টিটিউচনেল ৰাইট নহলে লিগেল ৰাইট কৰি দিলে আৰ্টিকল 308 হ'ব both statement are true next এটা কৈছে যে which of the following article cannot be suspended during the proclamation of national যদি ইমার্জেন্সি টাইমত কোনটো আর্টিকল কেতিয়াও মানে কি হয় সাসপেন্ড হৈ নাযায় তো হেতু হৈছে আর্টিকল 20 and আর্টিকল 21 এটা আর্টিকল 21 কি আছিল তালকে জানানে আর্টিকল 22 কি আছিল Article 20 or 21 is protection in respect of convention of offenses, protection of life and personal liberty. 21 article protection of life and personal liberty. Or 20 is protection in respect of conviction and offenses. Ikita cannot be sustained. Protection of life or personal liberty of a man or of a person cannot be suspended during national emergency. Okay, or protection in respect of conviction of offenses. Ekita ketiao suspend no hoy. Okay. So edu strength kori disila by 44th amendment. 44th amendment almost 1978 ot asila saga no all power ami koi aisilo 1978 ot. Yes. So he 1978 ot এই বস্তুটো এই দুটা untouched হ'ব remain untouched যিমান ন্যাচারাল ইমার্জেন্সি হওক কেতিয়াও এইগিটা টাচ কৰিব নোৱাৰিব বাকি গুটেইখিনি তোমালোকৰ restricted হৈ যাব বা suspended হৈ যাব all other fundamental rights but this not 20 and 21 is remain solid থাকিব okay next with reference to the tropical thorn forest jo jana তোমালোকে ৰাজস্থান সাউথস্থানৰ পোৱা যায় tropical thorn forest কোনটো কৈছে দে they found a region in which is less than 50 centimeter annually yes মানে 50 সেন্টিমিটাৰকৈ কম যদি বৰষুণ দিয়ে তাত এটো ট্ৰপিক্যাল থৰ্ন ফৰেষ্ট পোৱা যায় yes they are found in the parts of ঝাৰখণ্ডৰ কথা ভাবিব লাগিব খেজৰি and khir yes এইকিটা important species হয় মৰুভূমি টাইপৰ okay 1 and 3 yes option number D is correct এটা চাবা দেই তো এটো কৈছে সোৱা এটো কাৰেক্ট হয় কাৰণ 50 সেন্টিমিটাৰ তলত বৰষুণ দিয়ে তো তাতে ট্ৰপিক্যাল থৰ্ন ফৰেষ্ট পোৱা যাব okay or peninsular mostly peninsular region পোৱা যায় tropical deciduous forest okay next তোমালোকে যদি সোৱা এতিয়া আমাৰ NCERT standard মতে okay তাত এটো 50 পৰা 60 annually তোমালোকৰ এই tropical thorn forest পোৱা যায় low rainfall যোনটো area আছে okay they are found in the parts of Jharkhand no হেতে কোট পোৱা যায় ৰাজস্থান গুজৰাট পঞ্জাব হাৰিয়ানা মধ্য প্ৰদেশ all parts of the উত্তৰ প্ৰদেশত some parts of the উত্তৰ প্ৰদেশত পোৱা যায় ঝাৰখণ্ডটো কি হয় ট্ৰপিক্যাল থৰ্ন ফৰেষ্ট নাই তাত ওকে এটো ময়েষ্ট deciduous ফৰেষ্ট তাত পোৱা যায় ওকে ট্ৰপিক্যাল থৰ্ন ফৰেষ্ট তাত পোৱা নাযায় আৰু তোমালোকে জানাই এটো আৰু খিজৰি আৰু খিৰ ইম্পৰ্টেন্ট প্ল্যান হয় তাত ওকে তোমালোকৰ যোনটো ট্ৰপিক্যাল থৰ্ন ফৰেষ্ট এটো বাবল বীৰ খিৰ নিম এবু কি পোৱা যায় তাত বেছিকৈ পোৱা যায় ওকে তোমালোকে চাবা যিমান ফৰেষ্ট টাইপস আছে তাত বহুত ইম্পৰ্টেন্ট হয় আৰু তোমালোকে যদি ফৰেষ্ট ৰেঞ্জাৰৰ কাৰণে দিছা আৰু তাৰ হিন নচাগে চাব নোৱাৰা আৰু অলৰেডি মই এখন PDF মোৰ টেলিগ্ৰাম বক্সত দি থৈছো আৰু টেলিগ্ৰামটোৰ লিংকটো জয়েন কৰি লবা ওকে নেক্সট তোমালোকে যদি সুধিছে এতিয়া কিছুমান কোৱেশ্চন সায়েন্সৰ পৰা সুধিছে যে water vapor in the atmosphere which of the following correct okay so it contributes the stability and instability in the air yes so যদি water vapor টো কি কৰে contributes কৰে stability হৈ থাকিব নে okay আৰু instability হ'ব air okay then it acts as a blanket yes blanket on নিচিনাও কাম কৰে so water vapor টো কি কৰে তোমালোকৰ during hot day যদি বহুত গৰম দিনত কি আছে আমাক বেছি গৰম নহবলৈ এইটো blanket টাইপৰ কাম কৰে যদি বহুত ঠাণ্ডা দিনত ঠাণ্ডা বেছি নহবলৈ এই যোনটো water vapor খিনি কাম কৰে okay তো এটো কি আছে it acts as a blanket to allowing the earth neither become too cold বেছিকে cold হ'বলৈ নিদিয়ে আৰু বেছিকে hot হ'বলৈ নিদিয়ে তো দুইটা শুদ্ধ হয় both এটা মেইনলি যদি কিমান চোৱা বলে কাৰেক্ট হয় প্ৰথম স্টেটমেন্টটো কাৰেক্ট হয় কাৰণ ষ্টেবিলিটি আৰু ইনষ্টেবিলিটি অফ এয়াৰ হয় মানে কি হয় so water vapor strongly influence the atmospheric stability and the instability the more যদি moisture থাকে তাহলে more latent heat থাকিব আৰু more instability থাকিব তেতিয়া কি হ'ব তোমালোকৰ clouds বেছি হ'ব আৰু storm বেছি হ'ব
আৰু লেছ মইশ্চাৰ থাকিলে ষ্টেবিলিটি কম হ'ব তেনেকুৱা মানে তো মইশ্চাৰ ই ডাইৰেক্ট কন্ট্ৰিবিউট কৰে ৱাটাৰ ভেপাৰ নেক্সট তোমালোকে যদি চোৱা ট্ৰেপিং দি হিট ফ্ৰম প্ৰিভেন্টিং দি আৰ্থ ফ্ৰম দি বিকামিং টু কোল্ড আৰু কৈছিলে যে ৰাতি আৰু দিনৰ কথা আছে নহলে কেতিয়াবা কি হয় দিনত বেছিকে ঠাণ্ডা হ'ব নিদিয়া বা এনেকে বেছিকে গৰম হ'বলৈও নিদিয়া তেনেকুৱা টাইপৰ ওকে ৱাটাৰ ভেপাৰৰ ডাইৰেক্ট কানেকশ্যন থাকে সেইটো কাৰণে আৰ্থৰ ইনিচিয়েল ফেজত আমাৰ আৰ্থটো যেতিয়া এটা তোমালোকে জানা তো আৰ্থটো প্ৰথমতে কি আছিলে ইউনিভাৰ্চল যেতিয়া বিগ বেং থিয়ৰী মতে তোমালোকৰ ফুটি গৈছিলে ন তেতিয়াই আৰ্থটো তেতিয়া কি সেইটো সময়তো আৰ্থত পানী চানী কিবা কিবি সেইটোতো থকা নাছিলে ন এটা মেইনলি এইটো এটা হট অবজেক্ট আছিলে য়েছ হট অবজেক্ট আছিলে তাতে থিন লেয়াৰ অফ এটমস্ফিয়াৰ আছিলে কিহৰ দ্বাৰা ফৰ্ম হৈছিলে হাইড্ৰজেন এণ্ড হিলিয়ামৰ দ্বাৰা হ'ব নেক্সট The big split সেইটো ফৰ্মেশ্যন অফ মুন বুলি কোৱা হয় বিগ স্প্লিটটো ওকে তোমালোক নাভাবিবা যে ইউনিভাৰ্চৰ ফৰ্মেশ্যন বুলি নাভাবিবা এইটো ফৰ্মেশ্যন অফ মুন হয় okay the big split is refers to the gain impact hypothesis এটা hypothetical ভাবে আৰু explain how moon was formed moon to কেনেকে ফৰ্ম হৈছে according to this theory তো এটা মাৰ্চ সাইজ বডিয়ে মাৰ্চৰ নিচিনা এটা সাইজ বডিয়ে কলাইড কৰিছিলে একদম প্ৰথমতে যেতিয়া আৰ্থটো ফৰ্মেশ্যন হৈছিলে আৰ্থত সেইটো টাইমত আৰ্লি আৰ্থ বুলি কোৱা হৈছিলে and the dress eventually collects to the form of তোমার হেতু কারণে কি হলো এটুৱে eventually form of আমার মুন হল ওকে নেক্সট the international date line কিছু যে international যোনটো ডেট লাইন আছে জিগজাগ যোনটো লাইন এটো দেখিছে না জিগজাগ লাইন এই জিগজাগ লাইনটো এই জিগজাগটোৱে কৈছে যে কোনটো এই জিগজাগ হল যে এই জিগজাগটো কি কাৰণে হল কোনটো আইল্যান্ডক ই মানে কি কৰিলে এটো কোনে কোনে আহিব পাৰে ন কিন্তু এই দেখক কেলে এনেকে আহিলে কিবা এটা আইল্যান্ডক এভয়েড কৰিলে আৰু এই আইল্যান্ডটোৱে হৈছে অস্ট্ৰেলিয়ান আইল্যান্ড অলুষ্টিয়ান আইল্যান্ড এইটো চোৱা অলুষ্টিয়ান আইল্যান্ড এইটো মই তোমালোকক অকণ ডাঙৰকে দেখাই দিছো দেই এইটো চোৱা দেই এই বস্তুটো এই আইল্যান্ডটো এই অস্ট্ৰেলিয়ান যোনটো আইল্যান্ড আছিলে এইটো এইডাল ইণ্টাৰনেশ্যনেল ডেট লাইন নহয় জানো এইডাল তো এই অলুষ্টিয়ান আইল্যান্ডটো কি হইলে এভয়েড কৰিবলৈ এনেকে সি জিগজাগ হৈ গল হ'ব মনত থাকিব তো ইয়াত এইটো চোৱা এডাল এই দেখো আৰু এই দেখো সেম এই দেখো আৰু এই দেখো সেম ওকে এইটো অলুষ্টিয়ান আইল্যান্ড আৰু এইটো অলুষ্টিয়ান আইল্যান্ড হ'ব নেক্সট এটা কৈছে যে এই মেটামৰফিক ৰক সো আইপিএসসি বা কিবা হওক ৰকৰ বিষয় আহিব ওকে তো ৰকৰ বিষয় তোমালোকে চাই যাব লাগিব এতিয়া মেটামৰফিক যোনটো ৰক তাৰ বিষয়ে সুধিছে দে আন্ডাৰগো ৰিক্ৰিষ্টেলাইজেশ্যন or reorganization of the original minerals yes originally যোনবোৰ পোৱা যায় originally যোনবোৰ existing rocks আছে indigenous বা sedimentary হওক এইবোৰ high pressure but temperature cause them to undergo the recrystallization যদি time temperature থাকে high pressure থাকে তো হেদি recrystallization হৈ যায় যোনবোৰ originally কিছুমান rock যেনিবা আছিলে indigenous বা sedimentary the indigenous rocks কি sedimentary rocks কি তোমালোকে তো নাজানা জানিব লাগিব তো হেবোৰ কি হয় যেতিয়া হাই প্ৰেছাৰত দি দিয়া হয় তাত কি হৈ যায় তোমালোকৰ ৰিক্ৰিষ্টেলাইজেশ্যন হৈ যায় আৰু তাত তলত এটা ভাল বস্তু ফৰ্ম আৰু হেতে এটা বহুত টান বস্তু এটা ফৰ্ম হয় বলে ডায়মণ্ড চাইন ফৰ্ম হয় ওকে এটো কি বুলি কোৱা হয় মেটামৰফিক ৰকস তোমালোকক দেখাই দিম বাৰু মই জাস্ট কিছু হাইপোথেটিকেল কথা কৈছো বাট তেনেকুৱা টাইপৰ ওকে দেন ফ্লুকচুৱেশ্যন তোমালোকে এটো গম নাপাবা যে মই কৈ দিছো আৰু বেন্ডিং আৰ দি এছ'চিয়েটেড উইথ দিস ৰকস কাৰেক্ট হয় যোনটো তোমালোকে চোৱা ডিউৰিং দি মেটামৰফিজম যেতিয়া তোমালোকৰ হাই প্ৰেছাৰ ৰিজনত এটো যেতিয়া ফৰ্ম কৰিবলৈ গৈ আছে যেনিবা ৰিক্ৰিষ্টেলাইজেশ্যন বা ৰিঅৰ্গানাইজেশ্যন হ'বলৈ গৈ আছে কি হ'ব সেই এৰেঞ্জমেণ্টটোকে কি বুলি কোৱা জানে ফলিউশ্যন বা লিনিয়েশ্যন হ'ব if the minerals are arranged into alternating thick and the thin layers of the light and dark shades it is called bending okay তো তোমালোকে যদি আও নেক্সট কিছু এটো জনিসাইড কিছিলে জিনিসইড বা সাইনাইড ওকে এটা এক্সাম্পল অফ দিস রক এই মেটামরফিক রকৰ এক্সাম্পল বুলিছে নহয় যোনটো জিনিসাইড হয় এটা এক্সাম্পল অফ এ মেটামরফিক হয় বাট যোনটো এটো সাইনাইড যোনটো হেতু খালি ইন্ডিজিনাস ৰকৰ এটা উদাহৰণ আছিল তো যদি মেটামরফিক ৰকছৰ উদাহৰণ আও লাগে তোমালোকে তো মাৰ্বল কোৱাৰ্টজ তাৰপিছতে স্কেচ ওকে এইখিনি হ'ব পাৰে বাট তোমালোকৰ এইটো ভুলকে দি দিলে এইটো হৈছে যোনটো এইটো ইঞ্জিনিয়াৰ্স ৰক আছিল ওকে তোমালোকক ইয়াত চোৱা অপচন নম্বৰ 1 and 2 টো কাৰেক্ট 1 and 2 টো যদি একবাৰ মই ৰকৰ হেতু এক্সাম্পল খিনি দিও এইটো ৰকৰ এক্সাম্পল চোৱা ৰক কে প্ৰকাৰ আছিল টাইপস অফ জাস্ট মই এটা কম্প্ৰিহেনসিভ আনছো দেই তোমালোকে পিছত চাব লাগিব ভালছে ওকে এটা ইন্ডিজিনাস ৰক আছিল এটা
sedimentary rocks আছিলে এটা metamorphic rock যিটো ওপৰত question আহিলে কেতিয়াবা sedimentary ওপৰতো আহি যাব পাৰে okay so from cooling of magma and lava magma আৰু লাভাৰ cooling ৰ পিছত যিটো তোমালোকৰ ফৰ্ম হৈছে ৰকৰ ফৰ্ম হ'ব হেতুৱে indigenous rock বুলি কোৱা হয় আৰু ই কৈছে compressed sedimentor compress হৈ পিনি যোনখিনি তোমালোকৰ বনে তাৰ পৰা এটো sedimentary rock বনিব আৰু এটো ফৰ্ম বাই হিট এন্ড প্ৰেসাৰ যদি হিট এন্ড প্ৰেসাৰ দিয়ে সো ইয়াত বলে ৰক এনে হিট বহুত প্ৰেসাৰ পৰি গল এনেকে আহি কিবাত লাগি গল বলে প্ৰেসাৰ পৰি তলত এটা ফৰ্ম হৈ গল এই তলৰ ভিতৰত এনেকা যদি ফৰ্ম হৈ যায় হেতু কয় sedimentary rocks অনা metamorphic rocks হেতু সব জেনেসিস নন ফুল এখিনি উদাহৰণ ওকে কয়েল এটো sedimentary কয়েল হ'ব নহলে লাইমস্টোন হ'ব নহলে স্যান্ডস্টোন হ'ব যে এটো জিনেট ওকে বেসাল্ট obsidian ওকে গ্লাসি টাইপৰ নকা টাইপৰ ওকে তো তেনেকা হ'ব পাৰে next তোমালোকে অকন তাৰ বিষয়ে পঢ়িব পাৰা coals and solidifies from the molten rock বা magma তো তাৰ পৰা হয় ওকে স্লো কুলিং হ'ব এখিনি গুটেখিনি ইয়াত লিখা আছে তোমালোকে একবাৰ পঢ়ি লবা হ'ব ওকে মই মেইনলি বস্তু পাৰ্টস তিনটা কথা কৈ দিলো next এতিয়া এটো কোৱেশ্চন চাই লবা ওয়েদাৰিং কথা আছে ওয়েদাৰিং ৰিজাল্ট এণ্ড মেকানিক্যাল chemical decomposition of rock same rock কথাই লিখা আছে ইয়াত এনসাৰ মই দি থৈছো ওকে next দাণ্ডি মাৰ্চৰ কথা মই কি কম আৰু একবাৰ কৈ দিছো আৰু কেতিয়াবা কোৱেশ্চন এডিআই সেডিআই আহি যাব ন দাণ্ডি মাৰ্চ কেতিয়া ষ্টাৰ্ট হৈছিল আৰু কেতিয়া শেষ হৈছিল তোমালোকে জানা নহয় এটো কথা পঢ়াব নালাগে মোৰ মানে অলৰেডি বহুত দেৰি হৈ গল ওকে মই এফালে যাবলৈ আছিল সো পটকে ফোনত মই এতিয়া কম্পলে যেতিয়া ফোন কৰিল তো হেতকনে মই সোনকালে যাব লাগিব তো মই এখিনি ইমান নপঢ়াম বুলি ভাবিছো কাৰণ দাণ্ডি মাৰ্চৰ কথা তোমালোকে জানাই গান্ধীজী ষ্টাৰ্ট দিছিলে কোপৰা কোলে কমেন্ট বক্সত জনাবা মেইনলি বস্তুটো হল মই কৈ দিছো কিমান চনত ষ্টাৰ্ট হৈছিলে 12 মাৰ্চত হৈছিলে 1930 চনৰ পৰা আৰু 6 এপ্ৰিলত 1930 চনত শেষ হৈছিলে হ'ব তো ষ্টাৰ্টিং ডেট মাষ্ট বিগিন 12 মাৰ্চ তোমালোকৰ 1930 চনৰ ষ্টাৰ্ট হৈছিলে যেতিয়া মহাত্মা গান্ধী আৰু 78 ফেলোজ লেফ দি সবৰমতি আশ্ৰমৰ পৰা কলেকে কৰিছিলে ব্লেজ অফ দাণ্ডি হয় তো ইট কনক্লুড আকৌ কেতিয়া শেষ হৈছিলে 6 এপ্ৰিল 1930 শেষ হৈছিলে যেতিয়া গান্ধীয়ে কোষ্টেল ব্লেজ অফ দাণ্ডি okay and ceremony broke the law এখিনি বস্তু একে 24 ডে জাৰ্নি আছিলে কিমান মাইল গুছি গৈছিলে 240 মাইল গুছি গৈছিলে এতে প্ৰথম বিগিনিং আছিলে সিভিল ডিসঅবিডিয়েন্ট মুভমেন্টৰ কেতিয়াবা হতিব পাৰে সিভিল ডিসঅবিডিয়েন্ট মুভমেন্টৰ কোনটো প্ৰথম তোমালোকৰ মুভমেন্ট আছিলে হেতু তেতিয়া কিবা দাণ্ডি মাৰ্চ আছিলে ফাৰ্স্ট ওকে এটো 6 এপ্ৰিলৰ লৈকে নহয় জানো 6 এপ্ৰিল yes এই অপচন নম্বৰ A is no এটো হে অপচন নম্বৰ B is correct okay next যদি তোমালোকে সোয়া ইয়াত সুধিছে যে কনসিডাৰ দি ফলোইং পেয়াৰ্স দ্য ট্ৰেভেলাৰ okay কোনটো কিমান চনত আহিছিলে আৰু কোনটো হৈছে হেতু সুধিছে মাৰ্কো পোলো 20th century 20 and 11th century এই আহিছিলে বুলি কৈছে নো মাৰ্কো পোলো আহিছিলে 3rd century 13th century লেট ফালে আহিছিলে তো এটো ইনকাৰেক্ট হয় প্ৰথমটো ভুল হয় তেতিয়া হলে তো অল থ্ৰী তো হবই নোৱাৰে দেন আলবুৰ্নি 13th century আহিছিলে বুলি কৈছিলে এটো আহিছিলে 11th century আহিছিলে আলবুৰ্নি okay এটো ইনকাৰেক্ট তেতিয়া হলে কি থাকিলে নন টু নহয় টু টু নহয় এ ওয়ান থাকিলে আৰু হেতুৱে হ'ব এইটো ৰেড বাৰবুসা 16th century আহিছিলে ওকে ইম্পৰ্টেন্ট হয় কোৱেশ্চন কেতিয়াবা আহি যাব পাৰে এইটো কোৱেশ্চন কেতিয়াবা আহিব পাৰে যে তোমাৰ প্লেনিং অফ তোমালোকৰ মহেঞ্জোদাৰো একবাৰ মই ডাউন কৰি দিছো ৰবা আৰু দিছে যে যোনটো মহেঞ্জোদাৰো তোমাৰ লেংথ অফ দি ব্ৰিক্স আৰ এবাউট টুৱাইস অফ দি হাইট কিন্তু একচুয়ালি সোয়া length to কি আসলে ব্ৰিকৰ ৰেশিওটো আসলে একবাৰ মই হৈ গৈছো সো ইয়াত সুধিছে যে the length of the bricks was about twice of the height প্ৰথম স্টেটমেন্ট ইয়াত চোৱা এতিয়া যোনটো স্টেটমেন্ট 1 in Harappan civilization the bricks are followed by এটা ৰেশিও আসলে ওকে ৰেশিওটো আসলে 4:2:1 আসলে কি আছে যে স্টেটমেন্ট 1 টো ইনকাৰেক্ট আছে কাৰণ চোৱা দেই তোমালোকে length আৰু breadth টো 4 times and 2 times of the height asile heightor length to heightor 2 times asile 4 times asile aru breadth to 2 times asile to etu ki koise twice bili koise no length of the break are twice of the height length of the breadth are twice of the height atike to koise the length of the bricks okay bricks or length to acha length of kotha koise twice of the height or twice নহয় height so length to আছে 4 আৰু height to আছে 1 তেতিয়া হলে 4 গুণ হ'ব লাগিব ন
তো টুৱাইচ নহয়, দুগুণ নহয়, এইটোতো ভুল। নেক্সট, হাইট পাৰফৰ্মস were built on which of the houses were constructed? Correct. তো এইটো লোৱাৰ হাউচটো এইখিনি বস্তুটো কনষ্ট্ৰাক্ট কৰিবলৈ ব্যৱহাৰ কৰা হৈছিল আৰু হাই প্লেটফৰ্মস, অকে, are made of earth and mud, এইবোৰ কিবা কিবি আছিলে, অকে, এইখিনি বাদ দিম। The house were uniformly rectangular in plan, yes, যোনটো চোৱা ইয়াত মই ধুনীয়াছে লিখি আছে, buildings are সব protected of against the flood কাৰণে এইবোৰ বনাইছিলে ফাউণ্ডেশ্যনটো, অকে, এইখিনি মেইন বস্তু নহয়। মেইন বস্তুটো হৈছে চোৱা, তোমালোকে দি ৰেচিডেন্সিয়েল বিল্ডিং ইন লোৱাৰ টাউন, যোনখিনি লোৱাৰ টাউনত আছিলে ৱেৰ ৰেক্টেংগুলাৰ ইন প্লেন, ৰেক্টেংগুলাৰ আছিলে, আৰু most houses are তোমালোকৰ চেণ্টাৰ্ড এৰাউণ্ড দি তোমালোকৰ অল চাইড আছিলে, অকে। তোমালোকক একবাৰ মই দেখুৱাই দিব পৰা হ'লে ভাল আছিলে, বাট মোৰ এতিয়া যাব হ'ব, অকে, শেষ হৈ গ'ল, অকে, থেংক ইউ। তোমালোকক যদি বুক এখন লাগে তেতিয়াহ'লে জনাই দিবা, অকে, আৰু ভালছে পঢ়া, কাৰণ কুৱেশ্যন এনেকুৱা টান আহিব যেন, চোৱা তোমালোকৰ অলৰেডি বহুত টাইম দিছে, আৰু বহুত টাইম যেতিয়া দিয়ে কুৱেশ্যন বহুত টাফ আহে, অকে। APSC পাহৰা নাই, কিন্তু APSC বহুত টান কাটিব এতিয়া কুৱেশ্যন, আৰু যিমানে দিন হৈ থাকিব তোমালোকৰ কাৰণে সিমানে বেয়া, কাৰণ তোমালোকে কাৰেণ্ট এফেয়াৰ এক্সট্ৰা পঢ়িব লাগিব চবৰে, অকে। তো কুৱেশ্যন এনেকুৱা টান আহিব মই নাজানো, অকে, তাৰ বুক কেইখন যদি লোৱা ল'বা, অকে, সেইবোৰ কেছ নাই, অকে, মেইনলি পঢ়া, অকে, বাই বাই, লাভ ইউ গাইজ। GS পেপাৰখন তোমালোকে ফালিব লাগিব, অকে, বহুত ইম্পৰ্টেণ্ট হয়, এইখন কেতিয়াবা মোৰে খেলি মেলি লাগি যায়, অকে, কাৰণ এইখিনি অলৰেডি ইম্পৰ্টেণ্ট কুৱেশ্যন আছিলে, কাৰণ এইখিনি APSC UPSC জিঅ'কেমিষ্ট্ৰি আছিলে, অকে, মই সেইটো কাৰণে GS পেপাৰখন চাই পিনি মই কৰি দিলো, হ'ব, অকে, থেংক ইউ, বাই বাই, লাভ ইউ গাইজ।